পায়ো যে নেপাওঁ তোক। এদিন আহিবিচোন তই, তোৰ সংসাৰৰ পুৰণি কাপোৰযোৰ সলাই, প্ৰাতঃ ভ্ৰমণৰ অচিলা লৈ, মোৰ বুকুৰ গৰাখহোৱা প্ৰেমৰ নৈখনিৰ কাষলৈ। বাস্তৱ সপোনেৰেই বালিঘৰ সাজিম, তোৰে মোৰে চেনেহৰ প্ৰলেপ সানি সানি, কেঁচু কুমলীয়া দুয়োৰে হাতৰ পৰশেৰে। মৰমৰ ভৰ বাৰিষাৰ বৰষুণ জাকত তিতিম, শিৰৰ পৰা ভৰিৰ পতালৈকে সৰ্বাংগ দেহৰ শিহৰণ তুলি, দুয়োৰে সঘন উশাহ ছুটি হোৱালৈকে। নেমাতেনে তোক মোৰ অহৈতুকী প্ৰেমৰ এছাতি শীতল সমীৰণে মোৰ দিশে, তোৰ কপাহ কোমল হিয়া উতনোৱা কৰি কৰি? তোৰ দুগাল সোমোৱা হাঁহিটিয়েচোন মোৰ বুকুত খলকনি তুলি আৱেগৰ জোৱাৰ ভাটা তোলে। তোক পায়ো নোপোৱাৰ বেদনাই চোন সেতেলিৰ শিতানৰ গাৰু তিয়াই, দুটি লুণীয়া সুঁতিৰ পানীৰ ধাৰাই প্ৰতিনিয়ত নিজম নিশা কেতেকীৰ বিননিৰ সুৰত সুৰ মিলাই মিলাই। নিৰ্জনতাত বুঢ়া ফৰিঙৰ প্ৰতিটো চিঞৰে মোকেই জোকাই যেন হৃদয়ত হেল মাৰি মাৰি, পাতৰ আঁৰত তাৰ সতে যেন তোকো লুকুৱাই মোৰ দুচকুৰ আঁৰে আঁৰে। তোৰ পাপৰিৰ সুৰভি নাকত নলগা বহুদিনেই গৰকিলেচোন। এদিন সেয়েহে আহিবিচোন, কেঁচা কলিজাকণ বুকুত আলাসেৰে সাৱটি, প্ৰাতঃ ভ্ৰমণৰ অচিলাৰে তোৰ বোতা বচা আঁচলেৰে মুখ লুকুৱাই। তোক পায়ো নোপোৱাৰ বেদনাবোৰ পাৰ্যমানে পাহৰাবলৈ এদিন আহিবিচোন।